আজি এবিধ পিঠাৰ ৰেচিপি লৈ আহিছো আপোনালোকৰ বাবে একেবাৰে সাধাৰণ এটা ৰেচিপি হয় কিন্তু আজিৰ নৱপ্ৰজন্মই এই পিঠাবিধ হয়তো দেখাও নাই বা শুনাও নাই আৰু এনেকৈ হোৱাত লৈ পোৱা নাই গতিকে মই ভাবিলো সন্ধিয়া পৰত বনাবলৈ লৈ আপোনালোকৰ বাবে কোনো আগতীয়া পৰিকল্পনা নোহোৱাকৈ ভিডিওটো কৰি থলো আৰু আগতে আমাক মায়ে এনেকৈ বনাই খুৱাইছিল সন্ধিয়া পৰত আমাক এনেকৈ তেতিয়া অৱশ্যে অতি সাধাৰণকৈ চেনি বা গুড় আৰু লাল চাহ দি বা লাল চাহ নহলে গৰম পানীৰে বনাই মুঠি এনেকৈ খুৱাইছিল তেতিয়া হলে বলক মই কেনেকৈ বনালো ভালকৈ আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰো আৰু তাৰ বাবে এয়া লব লাগিব ভজা পিঠাগুৰি কেঁচা পিঠাগুৰি কিন্তু নহয় ভজা পিঠাগুৰি লব লাগিব এয়া মই ভজা পিঠাগুৰি জুখমতে লৈছো আৰু তাৰ লগত মই এতিয়া দিম আজি গুড় অলপ গাখীৰ লৈছো আৰু গাখীৰখিনি ঠাণ্ডা হলেও হ'ব আৰু লৈছো মই কল আৰু আমুল তাজা এয়া ক্ৰীম অকমান ক্ৰীম কিন্তু অপচনেল হয় মই অলপ দি সেইখিনি আমুল ক্ৰীম অকমান দি এনে অকমান আৰু অকমান হোৱাত কৰি তুলিব বিচাৰিছো আৰু কলখিনি এনেকৈ ৰুকি ললো অকমান আৰু এইখিনি কলখিনি হাতেৰেও ফেনিকি লব পাৰে কিন্তু ৰুকি দিলে মিহি হ'ব বেছি সেই গতিকে মই অকমান ৰুকি দিছো আৰু অকমান জুখমতে গুড় দিলো মিঠাৰ বাবে আৰু গুড়ৰ হলনি চেনিও দিব পাৰে আপোনালোকে এইখিনি এতিয়া খুব ধুনীয়াকৈ হাতেৰে মাখি ললো এই কামখিনি হাতেৰে খুব ধুনীয়াকৈ মাখি লব লাগিব কিন্তু হাতেৰে মখাৰ সমান একোৱে নহয় আৰু অকমান এয়া জালুকৰ গুড়ি দিছো জালুকৰ গুড়িও অপচনেল আগতে কিন্তু আমাক জালুকৰ গুড়ি দিয়া নাছিল মইহে অকমান জুটিবুটি হবৰ বাবে এইবোৰ এড কৰিছো যেনে জালুকৰ গুড়ি বা ক্ৰীম এইবোৰ এতিয়া জালুকৰ গুড়ি তাৰ পিছত মিলাই ললো এতিয়া দি দিছো 1 চামুচ ক্ৰীম আৰু ক্ৰীম অকমান আপোনালোকে ইচ্ছা অনুযায়ী পৰিমাণ অনুযায়ী বেছিকৈ দি দিব পাৰে যেহেতু আজিকালি ল'ৰা-ছোৱালী মুখত লগাকৈ বনাব লাগিব সেই গতিকে এই বস্তুখিনি মই তাত এড কৰিছো আপোনালোকে এনেকৈ বনাই আপোনাৰ সন্তানক খুৱাব পাৰিব তেওঁলোকেও গম পাব যে এনে ধৰণৰ পিঠাৰো এটা জুতি আছে সুন্দৰ জুতি আৰু এতিয়া অলপ গাখীৰ দি মই ধুনীয়াকৈ এনেকৈ মুঠি ললো আৰু মুঠি লোৱাৰ পিছত গোল গোলকৈ নিজৰ শেপ দি এনেকৈ হাতৰ 4টা আঙুলিৰে চেপা মাৰি দিব তাত যিটো মুঠি শেপ বনিব সেই শেপটোৱে এটা সৌন্দৰ্য বাহে পিঠাটোৰ আৰু হেয়া আমি আগতে কৈছিলো মুঠিয়া পিঠা বুলি এনে নাম দিছিলো আৰু কি নাম দিম ভাবি নাপায় তাকে দিছিলো হয়তো আৰু গতিকে খাবলৈ খুবেই সোৱাদ লগা হল আপোনালোকে বনাই খাই কেনেকুৱা পালে জনাব বুলি আশা কৰিলো